এটা ভাল খবৰ। মুকলিৰ বাবে সাজু হৈছে অসম বিধানসভাৰ নতুন ভৱনটো। অহা 30 জুলাইত লোকসভাৰ অধ্যক্ষ ওম বিৰলাই আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব এই ভৱনটো। স্বাভাৱিকতে সকলো এতিয়া উৎফুল্লিত হৈ পৰিছে এই নতুন ভৱনটিক লৈ। আজি বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৰিমাৰীয়ে 50 জোপাকৈ গছপুলি ৰোপণৰে এই ভৱনটো পৰিদৰ্শন কৰে। তেওঁ স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে আৰু উল্লেখ কৰিছে যে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই আহি এই কাৰ্যালয়টো উদ্বোধন কৰিব, য'ত প্ৰথম মহলাত 172জনকৈ বিধায়কে একেলগে বহিব পাৰিব আৰু বিধানসভাৰ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব পাৰিব। 30 জুলাইত অসম বিধানসভা ভৱন উদ্বোধন কৰিব লোকসভাৰ অধ্যক্ষ আমাৰ ওম বিৰলা ডাঙৰীয়াই। আৰু আমাৰ ইয়াৰ পিছত যিমান অসমত বিধানসভা ছেচন হ'ব এতিয়া এইখন নতুন ভৱনতে হৈ যাব। গতিকে আমি ভাবো উদ্বোধনৰ পিছতে আমি দিন তাৰিখ ঠিক কৰি ফেলে ইয়াৰ বিধানসভাখন মানে আৰম্ভ কৰিব, ইয়াতে হৈ যাব। মুকলি প্ৰাকখনত এতিয়া পূৰ্ণগতিত চলিছে নতুন ভৱনৰ কাম কাজ আৰু ইতিমধ্যে যিটো শ্বিলঙত আছিল অসমৰ ৰাজধানী আৰু অসমৰ ৰাজধানী শ্বিলঙৰ পৰা তেতিয়াৰ মুখ্যমন্ত্ৰী শৰৎ চন্দ্ৰ সিংহই শ্বিলঙৰ পৰা আনি দিছপুৰ স্থাপন কৰিছিল অসম বিধানসভাৰ এই কাৰ্যালয়। আৰু সেই সময়ছোৱাৰ পৰাই সুদীৰ্ঘ 50 বছৰ ধৰি ইয়াতেই অসম বিধানসভাৰ কাম কাজ চলি আছিল সেই পুৰণি ভৱনতে। কিন্তু সকলো এতিয়া ইতিহাস হ'ব, সেই পুৰণি ভৱন হ'ব ইতিহাস। আৰু এই নতুন ভৱনতেই এতিয়াৰ পৰা বিধানসভাৰ সকলো কাম কাজ সুচাৰুৰূপে সম্পন্ন হ'ব। একেদৰে য'ত আমি জনাইছোঁ যে প্ৰথম মহলাত 172জন বিধায়কে বহিব পৰা আসনৰ সুবিধা আছে, একেদৰে ভৱিষ্যতৰ বাবে উচ্চ সদন হ'লে 44জনকৈ সদস্য একেলগে বহিব পৰাৰ সুবিধা আছে এই নতুন ভৱনটোত। আটোম টোপাৰকৈ নিৰ্মাণ কৰা এই মুকলিক লৈ ইতিমধ্যেই স্বাভাৱিকতে উৎসুকতা বৃদ্ধি পাইছে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ। আৰু নতুন ভৱনটো আনুষ্ঠানিক উদ্বোধনৰ পিছত পৰৱৰ্তী আগষ্ট বা ছেপ্টেম্বৰত অনুষ্ঠিত হ'বলগীয়া অধিৱেশন নতুন ভৱনতেই হ'ব বুলি মন্তব্য প্ৰকাশ কৰিছে বিধানসভাৰ অধ্যক্ষগৰাকীয়ে। আৰু আশা কৰা হৈছে যে পূৰ্বতে যেনেধৰণে বিধানসভাৰ কাৰ্যসূচী যেতিয়া চলি থাকে শাসক বিৰোধীৰ বাক বিতণ্ডা বা যেনেধৰণে হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয়, য'ত জনসাধাৰণৰ যিসমূহ মূল সমস্যা থাকে সেই সমস্যাসমূহক কিন্তু আওকাণ কৰা দেখা যায় জনপ্ৰতিনিধিয়ে। আৰু এতিয়া জনতাই আশা কৰিছে যে এই নতুন ভৱনটোৰ পৰাই কেইবাটাও ভাল খবৰ অসমবাসীয়ে লাভ কৰিব। আমিও আশাবাদী এই নতুন ভৱনটোক লৈ উৎসুকতা বৃদ্ধি পাইছে সকলোৰে মাজত আৰু সকলোৱে আশা কৰিছে 30 জুলাই এই দিনটোলৈ।